Hello friends, মই ধনদীপ ডেকা আপোনালোকক মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ। ইণ্ডিয়ান পলিটিৰ লাংস্পিকাণ্ট চিৰিজৰ আমি ফাণ্ডামেণ্টেল ৰাইটছ চেপ্টাৰটো পঢ়ি আছোঁ, চেপ্টাৰ 7। তাৰে আজি আমাৰ এইটো থাৰ্ড ভিডিঅ' হ'ব। চ' আজি আমি ৰাইট টু ফ্ৰীডম ডিছকাছ কৰোঁ, কি আছে ইয়াৰে কি পইণ্টছবিলাক, কেনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ইয়াতে এক্সাম পইণ্ট অফ ভিউ ইম্পৰ্টেণ্ট কি হ'ব, এই ৰাইট টু ফ্ৰীডমৰ পৰা কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে সেইখিনি গোটেইখিনি ডিছকাছ কৰোঁ। চ' আহক বেছি দীঘলীয়া নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' আমাৰ ইয়াতে দিয়া আছে প্ৰটেকশ্যন অফ 6 ৰাইট, আৰ্টিকল 19। যিহেতু ৰাইট টু ফ্ৰীডমতো 5টা আৰ্টিকেলছ আছে, আৰ্টিকল 19ৰ পৰা 22লৈকে। চ' আৰ্টিকল 19ত কি কৈছে আমাক, ইয়াতে 6টা পইণ্টছ দিয়া আছে আৰ্টিকল 19ৰ বিষয়ে, যে Article 19 guarantee to all citizens the 6 right to freedom of speech and expression, right to assembly peacefully without arms, right to form association or union or cooperative societies, right to move freely throughout the territory of India, right to reside and settle in any part of the territory of India, and right to practice any profession or to carry on any occupation, trade or business. To বুজি পালে? ইয়াৰ এলাবৰেটলি ইয়াৰ তলত দিয়া আছে, সেইখিনি আমি পঢ়িম বাৰু। চ' ইয়াতে লিখিছে অৰিজিনেলি আৰ্টিকল 19 কণ্টেইন 7 ৰাইটছ। অৰিজিনেলি 7টা ৰাইটছ আছিলে, কিন্তু যিহেতু ৰাইট টু প্ৰপাৰ্টি এতিয়া ফাণ্ডামেণ্টেল ৰাইটছ নহয়, 44th এমেণ্ডমেণ্ট এক্টৰ থ্ৰুদি সেইটো ডিলিট কৰা হৈছিলে। চ' এতিয়া সেইকাৰণে 6টা ৰাইটছ আছে আণ্ডাৰ আৰ্টিকল 19। চ' কি ৰাইটছ আছে ইয়াতে গোটেইখিনি দিয়া আছে, এইখিনি আমি চাওঁ আহক। Freedom of speech and expression. It implies that every citizen has the right to express his views, opinions, belief and conviction freely by word of mouth, writing, printing, picturing or in any other manner. সকলো চিটিজেনকে কি ৰাইট দিছে এই ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছনে? ৰাইট টু এক্সপ্ৰেছ হিজ ভিউজ, আপোনালোকৰ যি ভিউজ আছে, যি অপিনিয়ন আছে, বিলিফ আছে, সেইবিলাক আপোনালোকে যে ফ্ৰীলি এক্সপ্ৰেছ কৰিব পাৰে, বা কিহৰ থ্ৰুদি এক্সপ্ৰেছ কৰিব পাৰে? নিজৰ মুখৰ থ্ৰুদি, মুখেদি আপোনালোকে ফ্ৰীলি এক্সপ্ৰেছ কৰিব পাৰে, বা আপোনালোকৰ ৰাইটিঙৰ থ্ৰুদি, বা প্ৰিণ্টিঙৰ থ্ৰুদি, পিকচাৰিঙৰ থ্ৰুদি, যিকোনো ক্ষেত্ৰতে আপোনালোকে আপোনালোকৰ ভিউজ অপিনিয়নছবিলাক যেতিয়া এক্সপ্ৰেছ কৰিব পাৰে, সেইটোৱে আপোনালোকক এই ফ্ৰীডম অফ ৰাইট স্পীচ এণ্ড এক্সপ্ৰেছনত গেৰেণ্টি কৰিছে ফাণ্ডামেণ্টেল ৰাইটছে। চ' দ্য সুপ্ৰিম কোৰ্ট হেল্ড এট দ্য ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন ইনক্লুডছ, ইয়াতে ধুনীয়াকৈ কৈ দিছে ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছনত কি আপোনালোকৰ ৰাইট আছে। এইট দিয়া আছে ৰাইট টু প্ৰপাগেটছ ওৱানছ ভিউ এজ ৱেল এজ ভিউজ অফ আদাৰ। ফ্ৰীডম অফ প্ৰেছটো জানেই, আমাৰ যিবিলাক মিডিয়াবিলাক আছে সেইবিলাকক প্ৰেছ বুলি কোৱা হয়। নিউজ পেপাৰ হওক, নিউজ চেনেলবিলাক হওক, সেইবিলাকক প্ৰেছ বুলি কোৱা হয়। ফ্ৰীডম অফ কমাৰ্চিয়েল এডভাৰটাইজমেণ্ট, সেইটোও আপোনালোকৰ তাত ফ্ৰীডম আছে, আৰ্টিকল 19 গেৰেণ্টি কৰে। ফ্ৰীডম অফ কমাৰ্চিয়েল এডভাৰটাইজমেণ্ট, ৰাইট এগেইনষ্ট টেপিং অফ টেলিফনিক কনভাৰচেশ্যন। চাওক, টেপিং অফ টেলিফনিক কনভাৰচেশ্যন মানে কি? চাওক, কেতিয়াবা যে আপোনালোকে যে ধৰি লওক দুজন মানুহে কমিউনিকেশ্যন কৰি আছে, মোবাইলৰ থ্ৰুদি কথা পাতি আছে, তাৰপিছত থাৰ্ড মানুহ এজনে যদি সেইটো হেক কৰি বা ফোন টেপিং কৰি যদি সেই কনভাৰচেশ্যনটো শুনি আছে, সেইটো এটা ফাণ্ডামেণ্টেল ৰাইটছৰ এগেইনষ্টত হয়, আৰু সেইটো কি হয়? আৰ্টিকল 19। ধৰি লওক আপুনি কাৰোবাৰ লগত তেনেকৈ কথা পাতি আছে, কোনোবাই আপোনাৰ ফোনটো টেপিং কৰি আছে, তেতিয়া আপুনি সেই মানুহজনৰ ওপৰত আৰ্টিকল 19ৰ আণ্ডাৰত সেই মানুহজনৰ ওপৰত আপোনালোকে কি কৰিব পাৰে? কেছ ৰেজিষ্টাৰ কৰিব পাৰে। ইয়াৰে কি দিছে? ৰাইট টু টেলিকাষ্ট, ডেট ইজ গভৰ্ণমেণ্ট হেজ ন' মন'পলি অন ইলেক্ট্ৰনিক মিডিয়া। Right against banned called by the political party or organization. Right to know about government activities. Freedom of silence. So freedom of silence is a fundamental rights under Article 19. Right against imposition of pre-censorship on a newspaper. Right to demonstration or picketing but not right to strike. আপোনালোকে ডেমনষ্ট্ৰেশ্যন কৰিব পাৰে, মানে এইটো এনেকুৱা কৈছে যে আপোনালোকে আন্দোলন কৰিব পাৰে, কিন্তু তাতে কোনো ষ্ট্ৰাইক কৰিব নোৱাৰে। কোনো ষ্ট্ৰাইক নকৰাকৈ আপোনালোকে পিচফুলি যদি ডেমনষ্ট্ৰেশ্যন কৰে বা পিকেটিং কৰে, তেতিয়াহ'লে আপোনালোকে আন্দোলনো কৰিব পাৰে, সেইটো আপোনালোকৰ তাত ৰাইট আছে।
The state can impose reasonable restriction on the exercise of freedom of speech and expression on the ground of sovereignty and integrity of India, security of the state, friendly relation with foreign state, public order, contempt of court, defamation, incitement to an offense. So, etu koise je jodio apnalokor tat imankhini right ase, ৰিজনেবল ৰেষ্ট্ৰিকশ্যন কিছুমান আছে সেই ৰিজনেবল ৰেষ্ট্ৰিকশ্যন মানে কি আপোনালোকে যদি দেশৰ ছভাৰেণ্টি ইণ্টিগ্ৰিটিৰ এগেইনষ্টত কিছুমান কাম কৰিব যায় তেতিয়া কিন্তু আপোনালোকে সেই ফাণ্ডামেণ্টেল ৰাইটছটো এক্সাৰচাইজ কৰিব নোৱাৰিব সেই ফাণ্ডামেণ্টেল ৰাইটছটো আপোনালোকে ইউজ কৰিব নোৱাৰিব চ' যদিও আপোনালোকক ৰাইটছ দিয়া হৈছে কিছুমান আপোনালোকৰ তাত ৰিজনেবল ৰেষ্ট্ৰিকশ্যনছো কিছুমান আছে ছেকেণ্ডটো কি আছে ফ্ৰীডম অফ এছেম্বলি মানে কি Every citizen has the right to assemble peacefully without arms. It includes the right to hold public meeting, demonstration and take out procession. So, public meeting আপোনালোকে কৰিব পাৰে, demonstrations কৰিব পাৰে, procession যিবিলাক কৰে মানে যেতিয়া আমাৰ কা আন্দোলনৰ টাইমত যিমান procession কৰিছিল কিবা কৰিছিল so সেইবিলাক আপোনালোকে কৰিব পাৰে কিন্তু পিচফুলি কৰিব লাগিব আৰু উইদাউট আৰ্মছ আপোনালোকে কোনো আৰ্মছ লৈ পিনে সেইবোৰ procession public meetings কৰিব নোৱাৰে peacefully কৰিব পাৰিব হেইটো আপোনালোকৰ তাত right আছে this freedom can be exercised only on public land and the assembly must be peaceful and unarmed এইবিলাক আপোনালোকে কোনো প্ৰাইভেট ল্যান্ডত বা প্ৰাইভেট প্ৰপাৰ্টিৰ ভিতৰত আপোনালোকে কৰিব নোৱাৰে পাব্লিক ল্যান্ডত কৰিব পাৰে this provision does not protect violent disorderly riotous assemblies or one that cause breach of public peace এটু কোৱা নাই যে আপোনালোকে এসেম্বল কৰিব পাৰে বা এসেম্বলি কৰিব পাৰে পিসফুলি কিন্তু ভায়োলেন্ট হ'ব নোৱাৰিব আপোনালোকে প্ৰটেক্ট ভায়োলেন্ট ডিসঅৰ্ডাৰ হ'ব নোৱাৰিব অৰ্ডাৰলি আপোনালোকে কৰিব লাগিব আৰু ৰায়টিয়াছ হ'ব নোৱাৰিব মানে আপোনালোকে কোনো তাতে দাঙ্গে যেনেকৈ হিন্দী ৱৰ্ডত কয় দাঙ্গে কৰিব নোৱাৰিব আপোনালোকে তাতে মানে কোনো কাজিয়া পেছাৰ কৰিব নোৱাৰিব এসেম্বলি যদি আপোনালোকে ফৰ্ম কৰে সো ইয়াতে ৰাইট ফ্ৰীডম অফ এসেম্বলি সেইখিনি লিখা আছে ইয়াতে আপোনালোকৰ ৰিজনেবল ৰেষ্ট্ৰিকশ্যন কিছুমান আছে সেম আগৰ টু নিচিনা একে সো সেইবিলাক আপোনালোক পঢ়ি ল'ব নেক্সট ইয়াতে দুটা সেকশন দিয়া আছে আন্ডাৰ সেকশন 144 এটো মনত ৰাখিব এটো সিআৰপিসি আন্ডাৰ কৈছে ক্ৰিমিনেল প্ৰচিডিউৰ কোডত সেকশন 144 মানে কি এ মেজিস্ট্ৰেট ক্যান ৰিষ্ট্ৰেইন এন এসেম্বলি meeting or procession if there is a risk of obstruction, annoyance or danger to human life, health or safety or a disturbance of the public tranquility or a riot and or any affray মানে যদি আপোনালোকে ধৰি লওক প্ৰচেছন এটা কৰি আছে প্ৰচেছন কৰি থাকোতে যেহেতু আপোনালোকে জানে পুলিশ বা তেনেকে মেজিস্ট্ৰেট হওক ডিসি হওক এডিসি হওক তেনেকে আপোনালোকৰ লগত থাকে বা হেখিনি প্ৰটেক্ট কৰি থাকে যদি আপোনালোকক মেজিস্ট্ৰেটে ভাবে যে আপোনালোকে নেক্সট স্টেপটো হে প্ৰচেছনৰ লগতে নেক্সট স্টেপটো আপোনালোকে ৰায়ট ফৰ্ম কৰিব তাতে আপোনালোকে কাজিয়া পেছাৰ কৰিব পাব্লিক প্ৰপাৰ্টি ডিস্ট্ৰয় কৰিব ওলাইছে কিবা কৰিব ওলাইছে তেতিয়া কিন্তু মেজিস্ট্ৰেটৰ তাত হেতু ৰাইট থাকে যে হে প্ৰচেছন বা হে এসেম্বলি আৰু মিটিংটো তেওঁলোকে ডিসকন্টিনিউ কৰি দিব পাৰে by any way যিকোনো ওয়ে দি তেওঁলোকে ডিসকন্টিনিউ কৰিব পাৰে ফাৰ্ষ্টতে লাগিলে আপোনালোকক ভালকে বুজাব যে আপোনালোকে এই প্ৰচেছনটো নকৰিব বা তেনেকুৱা ডিস্ট্ৰাকশন বা পাব্লিক প্ৰপাৰ্টি নষ্ট নকৰিব তেনেকৈ আপোনালোক ক'ব পাৰে যদি আপোনালোকে তাৰ পিছত নুহুনে তেতিয়া হলে তেওঁলোকে ভায়োলেন্ট কিবা এক্টিভিটি কৰিব লাগিব পাৰে লাইক এয়াৰ গান দি আপোনালোকক ভয় খুৱাব পাৰে বা লাঠি চাৰ্জ কৰিব পাৰে তেনেকুৱা ধৰণৰ power magistrate আছে under which section 144 similarly here again one section is given section 141 of IPC as assembly of 5 or more person becomes unlawful if the object is to resist the execution of any law or legal process to forcibly occupy the property of some person to commit any mischief or criminal trespass or to force some person to do an illegal act to threaten the government or its official on exercising lawful powers. Section 141 যোনটো IPC আছে হেইটো আকৌ কি কৰে যেতিয়া আপোনালোকৰ হেইটো আপোনালোক কি ৰেষ্ট্ৰিক্ট কৰিব পাৰে এটা গ্ৰুপত ধৰি লওক আপোনালোকে ক'বাত আড্ডা দি আছে সেই গ্ৰুপত 5 জন বা তাতকে বেছি মেম্বাৰ সেই গ্ৰুপটোত থাকিব নোৱাৰিব যদি 5 জনতকৈ বেছি মেম্বাৰ থাকে তেতিয়া হলে আপোনালোকৰ ওপৰত কেছ ৰেজিষ্টাৰ হৈ যাব পাৰে যদি সেই এৰিয়াটোত 141 ধাৰা লাগি থাকে সো হেতু মন কৰিব সো ফ্ৰীডম অফ আমি কি বুজিলো ফ্ৰীডম অফ এসেম্বলি বুজিলো নাও
Let's discuss freedom of association. ইয়াতে কি আছে? All citizens have the right to form association or union or cooperative society. নিশ্চয় জানে এছ'চিয়েশ্যন মানে কি, ইউনিয়নছ বা কি, ইউনিয়নছ মানে কি, কোঅপাৰেটিভ ছ'চাইটিজবিলাক কি হয়, সেইবিলাক আপোনালোকৰ তাত ফাণ্ডামেণ্টেল ৰাইটছ আছে, সেইবিলাক আপোনালোকে ফৰ্ম কৰিব পাৰে. ইট ইনক্লুডছ দ্য ৰাইট টু ফৰ্ম পলিটিকেল পাৰ্টিজ, কোম্পানীজ, পাৰ্টনাৰশ্বিপ ফাৰ্ম, ছ'চাইটি, ক্লাবছ, অৰ্গেনাইজেশ্যন, ট্ৰেড ইউনিয়ন অৰ এনি বডি অফ পাৰ্চন. এইটোৱে আপোনালোকক আৰু কি কি ৰাইট দিছে? পলিটিকেল পাৰ্টি আপোনালোকে ফৰ্ম কৰিব পাৰে, কোম্পানী ফৰ্ম কৰিব পাৰে, পাৰ্টনাৰশ্বিপ লগৰ লগত পাৰ্টনাৰশ্বিপ কৰি ফাৰ্ম খুলিব পাৰে, ছ'চাইটিজ ফৰ্ম কৰিব পাৰে, ক্লাবছ ফৰ্ম কৰিব পাৰে, অৰ্গেনাইজেশ্যন, ট্ৰেড ইউনিয়ন ফৰ্ম কৰিব পাৰে. চ' এইবিলাক গোটেইখিনি এই আৰ্টিকেলটোৰ আণ্ডাৰত ফ্ৰীডম অফ এছ'চিয়েশ্যনে আপোনালোকক ৰাইট দিছে. চ' it not only includes the right to start an association or union but also to continue with the association or union as such. So freedom of association এইখিনি হয় যে আপোনালোকৰ তাত ৰাইট আছে এছ'চিয়েশ্যন ফৰ্ম কৰিবৰ কাৰণে. তাৰ আগত মই আৰু এটা কথা ক'ব পাহৰিলোঁ, সেইটো মই বুজাই দিওঁ. চাওক, আৰ্টিকল 19 যেতিয়া আপোনালোকে লিখিব, আৰ্টিকল 19 কেতিয়াবা যদি এক্সাম্পলত লিখে, তেতিয়া কিন্তু আপোনালোকে এই আৰ্টিকল 19 ধৰি লওক আপোনালোকে এই বস্তুটো লিখি আছে, ৰাইট টু মুভ ফ্ৰীলি থ্ৰু আউট দি টেৰিটৰি অফ ইণ্ডিয়া. এই বস্তুটো যদি এই নাম্বাৰ 4 পইণ্টটো যদি লিখি আছে, তেতিয়া কিন্তু আপোনালোকে এইটো মন কৰিব যে অকল আৰ্টিকল 19 লিখিলে নহ'ব এক্সাম পেপাৰত. এনেকুৱা নহ'ব যে একৰ্ডিং টু আৰ্টিকল 19 কনষ্টিটিউশ্যন হেভ গিভেন আছ ৰাইট টু মুভ ফ্ৰীলি থ্ৰু আউট দি টেৰিটৰি অফ ইণ্ডিয়া. তেনেকৈ লিখিলে কিন্তু নহ'ব, কাৰণ আৰ্টিকল 19ত 6টা ৰাইট আছে. চ' আপোনালোকে এনচাৰত কেনেকৈ লিখিব লাগিব? আৰ্টিকল 19 একৰ্ডিং টু আৰ্টিকল 19, ইয়াতে আপোনালোকে ব্ৰেকেট দি এনেকৈ 4 লিখিব লাগিব. আৰ্টিকল 19(4) এলাউজ আছ অৰ গিভছ আছ দি ৰাইট টু মুভ ফ্ৰীলি থ্ৰু দি টেৰিটৰি অফ ইণ্ডিয়া, এনেকৈ লিখিব লাগিব. অকল আৰ্টিকল 19টো লিখিলে কিন্তু আপোনালোকে মাৰ্কছ নাপাব. সেইটো মই ক'ব পাহৰিলোঁ, চ' মই কৈ দিলোঁ. এনেকৈ ঠিক তেনেধৰণে আপোনালোকে আৰ্টিকল 19(1), আৰ্টিকল 19(2) এনেকৈ আপোনালোকে লিখিব লাগিব. এই গোটেইকেইটাৰ কাৰণে যিহেতু বেলেগ বেলেগ ডেফিনেশ্যন আছে. চ' আমি কি ডিছকাছ কৰিলোঁ? এছ'চিয়েশ্যন ডিছকাছ কৰিলোঁ. এতিয়া মুভমেণ্টটো ডিছকাছ কৰোঁ. মুভমেণ্টটো ছেম ইকুৱেল, যি ক'লোঁ মই যে দিছ ফ্ৰীডম এণ্টাইটেলছ এভৰি চিটিজেন টু মুভ ফ্ৰীলি থ্ৰু দি টেৰিটৰি অফ কাণ্ট্ৰি. আপোনালোকে যিকোনো কৰ্ণাৰ, এনি কৰ্ণাৰ অফ দি কাণ্ট্ৰি, আপোনাৰ ইণ্ডিয়াৰ ভিতৰত য'তেই যাওক, য'তেই থাকক, সেইটো আপোনালোকৰ তাত সেইটো ৰাইট আছে, ৰাইট টু মুভমেণ্ট. সেইটোৱে এই পইণ্টটোৱে কৈছে. চ' ইয়াতে ইমানখিনি ডিছকাছ কৰিব লগা ইমান নাই. নেক্সট, ৰাইট টু ৰেচিডেঞ্চ. এইটোও এটা আপোনালোকৰ তাত ৰাইট আছে যে এভৰি চিটিজেন হেজ দি ৰাইট টু ৰিচাইড এণ্ড ছেটেল ইন এনি পাৰ্ট অফ দি কাণ্ট্ৰি. আপোনালোকে যিকোনো ঠাই, দিল্লীত গৈ আপোনালোকে তাতে ছেটেল হ'ব পাৰে, তাতে আপোনালোকে মাটি কিনি থাকিব পাৰে. চ' ফ্ৰীডম অফ ৰেচিডেঞ্চটো হ'ল সেইটো. ফ্ৰীডম অফ ৰেচিডেঞ্চ আৰু এইটোৰ মাজত ডিফাৰেঞ্চটো এটাই, ফ্ৰীডম অফ ৰেচিডেঞ্চ আৰু ফ্ৰীডম অফ মুভমেণ্ট. মুভমেণ্টটো মানে কি? আমি মুভমেণ্ট ফুৰিবৰ কাৰণেও কৰিব যাব পাৰোঁ. আমি দিল্লীত কেতিয়াবা ফুৰিব যাব পাৰোঁ, জম্মু এণ্ড কাশ্মীৰ ফুৰিব যাব পাৰোঁ, কেৰালা ফুৰিব যাব পাৰোঁ. চ' সেইটোৰ ক্ষেত্ৰত আপোনালোকৰ তাত এইটো এপ্লিকেবল হ'ব. আৰু ৰাইট টু ফ্ৰীডম অফ মুভমেণ্টটো তেনেকুৱা টাইপৰ এক্টিভিটিৰ কাৰণে এপ্লিকেবল হ'ব, যদি আপোনালোকে ফুৰিব যায় বা তেনেকুৱা ধৰণৰ কামৰ কাৰণে, বা টুৰিষ্ট কি কয়, ৰিলিজিয়াছ টুৰিজমৰ কাৰণে যিবিলাক যায়, জগন্নাথ পুৰী হওক, বৈষ্ণৱ দেৱী টেম্পল হওক, সেইবিলাকক ৰাইটটো, এই ফ্ৰীডম অফ মুভমেণ্টটোৱে আপোনালোকক ৰাইট দিব. আৰু ফ্ৰীডম অফ ৰেচিডেঞ্চটো হ'ল আপোনালোকে যিকোনো এখন জেগাত গৈ আপোনালোকে মাটি কিনি, ফ্লেট কিনি তাত থাকিব পাৰে, আপোনালোকে তাতে ৰেচিডেঞ্চ হ'ব পাৰে. সেইটোৱে হ'ল ফ্ৰীডম অফ ৰেচিডেঞ্চ. এই দুটাৰ ডিফাৰেঞ্চটো সেইটোৱে হ'ল. চ' কিন্তু ইয়াতে কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আছে দেই. এই ৰিজনেবল ৰেষ্ট্ৰিকশ্যনখিনি দুটা গ্ৰাউণ্ডত হয়: দ্য ইণ্টাৰেষ্ট অফ জেনেৰেল পাব্লিক এণ্ড প্ৰটেকশ্যন অফ ইণ্টাৰেষ্ট অফ ST. চাওক, কিছুমান জেগা এনেকুৱা আছে কিন্তু যে আপোনালোকে তাতে গৈ মাটি কিনিব নোৱাৰে. লাইক আমাৰ অসমতে যদি ধৰোঁ, যোনটো BTAD অট'নমাছ কাউন্সিল আছে, এই BTADত কিন্তু যদি আপোনালোকে 2003 বা 2003 পিছত যদি আপোনালোকে BTADত আছে বা BTADত এতিয়া যাব খোজে, আপোনালোকে কিন্তু তাতে মাটি কিনিব নোৱাৰিব. 2003ৰ আগত যিসকলে তাতে আছিলে, তেওঁলোকৰ কাৰণে ৰাইট আছে তাতে মাটি কিনা বেচা কৰিবৰ কাৰণে. কিন্তু 2003 পিছত যিসকল তাতে আছে, তেওঁলোকে মাটি কিনিব নোৱাৰিব. আৰু বেলেগ ডিষ্ট্ৰিক্টৰ মানুহে গৈও তাতে মাটি কিনি তাত থাকিব নোৱাৰিব. তাতে ভাড়াঘৰ আপোনাৰ থাকিব পাৰিব, কিন্তু তাতে মাটি কিনি বা ফ্লেট কিনি থাকিব নোৱাৰিব.
তেনেকুৱা ধৰণৰ কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যনো আছে কিন্তু সেইটো মনত ৰাখিব নেক্সট ফ্ৰীডম অফ প্ৰফেশ্যন ফ্ৰীডম অফ প্ৰফেশ্যন মানে কি আপোনালোকৰ যিকোনো চাকৰি বা যিকোনো অকুপেশ্যন হওক ট্ৰেড বিজনেছ যিকোনো আপোনালোকৰ তাত ৰাইট আছে আপোনালোকে যি ইচ্ছা তাকে কৰিব পাৰে সেইটোৱে এই ফ্ৰীডমটোৱে দিছে ইয়াতে লিখি দিছে কিছুমান পইণ্ট prescribe professional or technical qualification necessary for practicing any profession or carrying or on any occupation, trade or business, carry on by itself any trade, business, industry or service, whether to exclusion of citizen or otherwise. So, এইবিলাক লিখি দিছে এইটো বুজি পাইছে চাগে যে আপোনালোকে যিকোনো প্ৰফেশ্যন আপোনালোকে চুজ কৰিব পাৰে সেইটোতো আপোনালোকৰ তাত ৰাইট আছে নেক্সট আমি কি পঢ়িম আৰ্টিকল 19 পঢ়া হ'ল তো আজি আমি আৰ্টিকল 22 পঢ়ি লওঁ একেলগে আৰ্টিকল 20 কি আছে প্ৰটেকশ্যন ইন ৰেসপেক্ট অফ কনভিকশ্যন ফৰ অফেন্সেছ আৰ্টিকল 20 গ্ৰান্টছ protection against arbitrary and excessive punishment to an accused person, whether citizen or foreigner or legal person like a company or a corporation. ইয়াতে তিনটা provision আছে চাওক এটো মানে কি হয় মই ইজি ওয়ার্ডত বুজাই দিছো যে ধৰি লওক কোনোবা এৰেষ্ট হোৱাৰ পিছত কনভিক্ট হোৱাৰ পিছত তেওঁলোকক যেন এক্সেসিভ পানিশমেন্ট নহয় আৰ্বিট্ৰেৰী মানে ধৰি লওক তেওঁলোকে যিখিনি পানিশমেন্ট পাব লাগে তাতকৈ যদি বেছি পানিশমেন্ট পায় তেতিয়া হলে সেই একিউজড পাৰ্সনটোৰ ক্ষেত্ৰত হেতু সিটিজেনো হ'ব পাৰে যিকোনো ফৰেনাৰো হ'ব পাৰে বা লিগেল পাৰ্সন হ'ব পাৰে তেওঁলোকক এই আৰ্টিকলটোৱে প্ৰটেকশ্যন দিব কোনটো আৰ্টিকল 20 এ প্ৰটেকশ্যন দিব ইয়াতে তিনটা প্ৰভিজন আছে এই তিনটা প্ৰভিজনটো আমি ডিসকাস কৰি লওঁ ইয়াতে 8 লিখা আছে নো এক্স পোষ্ট ফ্যাক্টৰ ল মানে কি এর মিনিং টু কি হয় নো পার্সন শ্যাল বি কনভিক্টেড অফ এনি অফেন্স এক্সেপ্ট ফর ভায়োলেশন অফ এ ল ইন ফোর্স এনেকুৱা হ'ব নালাগে যে মানুহ এজনক এৰেষ্ট কৰি তেওঁলোকক যোনটো লৰ কাৰণে বা যোনটো কেছৰ কাৰণে এৰেষ্ট কৰিছে সেইটো কেছটো বাদ দি বেলেগ কেছৰ কাৰণে যেন তেওঁলোকে পানিশমেন্ট নাপায় সেইটোৱে এইটো বুজাইছে নো পাৰ্সন শ্যাল বি কনভিক্টেড অফ এনি অফেন্স এক্সেপ্ট ফৰ ভায়োলেশন অফ ল তেওঁলোকে যদি কোনো ভায়োলেশন কৰা নাই তেওঁলোকক কোনো কনভিক্ট কৰিব নোৱাৰে যদি ভায়োলেশন কৰিছে কিবা এক্টিভিটি তেনেকুৱা কৰিছে তেতিয়াহে তেওঁলোকে পানিশমেন্ট পাব লাগে সেইটোৱে ইয়াতে লিখিছে নো এক্স পোষ্ট ফ্যাক্টৰ ল আৰু কি লিখিছে nor subjected to a penalty greater than the prescribed by the law কিছুমান পেনাল্টিও কিছুমান থাকে লাইক আপোনালোকে কেতিয়াবা ফাইনো দিব লাগিব পাৰে কেতিয়াবা আপোনালোকক যদি কেতিয়াবা ধৰে বা তেনেকুৱা এটো নহওক বাট তেনেকুৱা ধৰণৰ যদি কেতিয়াবা কিবা হয় তেতিয়া হলে যেটো ফাইন আপোনালোকৰ তাত প্ৰেসক্ৰাইবড আছে সেই ফাইনটো আপোনালোকে দিব লাগিব তাতকৈ বেছি আপোনালোকে যদি আপোনালোকক খুজে বা দিয়ে তেওঁলোকে যদি ডিমান্ড কৰে তেতিয়া হলে আপোনালোকে এই আৰ্টিকল 20 আন্ডাৰত আপোনালোকে কেস ৰেজিষ্টাৰ কৰি দিব পাৰে লাইক মই এটা এক্সাম্পল দিও ট্ৰাফিক চালান আপোনালোকক যদি ধৰি লওক 2000 টকা ফাইন হৈছে কিবা এটা কাৰণত ইন্সুৰেন্স নাই বা লাইসেন্স নাই যদি আপোনালোকক কয় যে আপোনালোকে 5000 টকা দিব লাগিব তেতিয়া হলে হেতু কি হ'ল নো এক্স পোষ্ট ফ্যাক্টৰ ল হ'ব হেতু লৰ এগেইনষ্টত যোৱা হ'ব তেতিয়া আপোনালোকে কি কৰিব পাৰে আৰ্টিকল 20 আন্ডাৰত হাই কোৰ্ট বা সুপ্ৰিম কোৰ্ট যাব পাৰে নেক্সট কি দিছে পইণ্ট বিট নো ডাবল জিঅপাৰ্টি মানে কি যদি আপোনালোকক 2 বছৰৰ কাৰণে পানিশ কৰিছে আপোনালোকে 2 বছৰৰ কাৰণেহে জেল পাব তাতকৈ বেছি যদি আপোনালোকক জেল কৰে বা জেলত যদি ৰাখে তেতিয়া হলে হেতু এগেইনষ্ট আৰ্টিকল 20 হ'ব নো ডাবল জিঅপাৰ্টি মানে এটা কেছৰ কাৰণে আপোনালোকে দুবাৰ যেন জেলত যাব নালাগে হেতুৱে এইটো কৈছে আৰু থাৰ্ডত লিখিছে নো সেলফ ইনস্ক্ৰিমিনেশ্যন নো পাৰ্সন একিউজড অফ এনি অফেন্স শ্যাল বি কম্পেলড টু বি এ উইটনেছ এগেইনষ্ট হিমসেলফ চাওক এইটোৰ মিনিংটো হ'ল ভিকটিম কান্ট বি উইটনেছ ভিকটিম এজনে কেতিয়াও উইটনেছ নিজে উইটনেছ হ'ব নোৱাৰে আপোনাক যদি কোনোবাই ধৰি লওক কাৰোবাক এৰেষ্ট কৰিছে কোনোবা পুলিচে এৰেষ্ট কৰাৰ পিছত যেতিয়া কোৰ্টত হাজিৰ কৰিব লাগে হাজিৰ কৰাৰ পিছত কোৰ্টেটো উইটনেছ বিচাৰে সেই উইটনেছ আপোনালোকৰ কাৰণে বেলেগে উইটনেছ দিব লাগিব আপোনালোকে নিজে আপোনালোকৰ উইটনেছ হ'ব নোৱাৰে যে ধৰি লওক এটা ক্ৰাইম হ'ল কেতিয়াবা কোনোবাই কিবা ক্ৰাইম কৰিলে সেই ক্ৰাইমৰ যোনটোৱে কৰিছে যোনে সেই ক্ৰিমিনেল জনে নিজে মানে উইটনেছ হ'ব নোৱাৰে যে মই সেই ক্ৰাইমটো কৰা নাই বা কৰিছো নিজে হেতু ক'ব নোৱাৰে বেলেগ
যিসকল মানুহে জানে সেই কেছটো যোনে দেখিছে তেওঁলোকে সেইটো উইটনেছ দিব লাগিব সেইটো ইয়াতে কৈছে নো সেলফ ইনস্ক্ৰিমিনেশ্যন সো এই তিনটা পইণ্ট বহুত ইম্পৰ্টেণ্ট হয় এই তিনটা পইণ্ট আপোনালোকে ভালকৈ মনত ৰাখিলে এই আৰ্টিকল 22 ধুনীয়াকৈ মনত ৰাখিব পাৰিব নো এক্স পোষ্ট ফেক্টৰ ল নো ডাবল জিঅ'পাৰ্টি এণ্ড নো সেলফ ইনস্ক্ৰিমিনেশ্যন সো বাকি ইয়াতে ইমান ইম্পৰ্টেণ্ট নাই সেইখিনি ইম্পৰ্টেণ্ট আছিলে সো সেইখিনি মই বুজাই দিলোঁ নেক্সট আৰ্টিকল 21ত কি আছে প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি এই আৰ্টিকলটো বহুত ইম্পৰ্টেণ্ট হয় প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি এইটো বহুত MCQছতো সোধা হৈছে প্ৰিলিমছত যে আৰ্টিকল 21 মানে কি বা প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি কোনটো আৰ্টিকলে আমাক দিয়ে বা এই আৰ্টিকলটো আপোনালোকে যেতিয়া এনচাৰ লিখিব এনচাৰ লিখাৰ টাইমতো বহুতখিনি এক্সাম্পলত বা বহুতখিনি কেছ ষ্টাডিত এইটো মেনশ্যন কৰিব পাৰিব আৰ্টিকল 21 মানে কি ইট ডিক্লেয়াৰ্ছ ডেট নো পাৰ্চন শ্যাল বি ডিপ্ৰাইভড অফ হিজ লাইফ অৰ পাৰ্চনেল লিবাৰ্টি এক্সেপ্ট একৰ্ডিং টু প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল আৰ্টিকল 21ত কৈছে যে কোনো মানুহক তেওঁলোকৰ লাইফ বা পাৰ্চনেল লিবাৰ্টিত এফেক্ট কৰিব নোৱাৰে এক্সেপ্ট প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল আৰু ডিউ প্ৰচেছ অফ ল এই দুইটা চিমিলাৰ বস্তু নহয় হা এইটো মনত ৰাখিব প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল এইটো আমাৰ ইণ্ডিয়াই ফ'ল' কৰিছিলে আৰু ডিউ প্ৰচেছ অফ লটো আমেৰিকান কনষ্টিটিউশ্যনত আছে ডিউ প্ৰচেছ অফ ল ইয়াতে আমি পিছত পাম ইয়াতে লিখা আছে ডিউ প্ৰচেছ অফ ল মানে কি ইয়াতে মানে কেছ কেইটামান দিয়া আছে সেই কেছ কেইটাও বহুত ইম্পৰ্টেণ্ট আপোনালোকে এইবিলাক এনচাৰ ৰাইটিঙত মেনশ্যন কৰিব লাগিব ইয়াত লিখিছে ইন ফেমাছ গোপালন কেছ 1950 Supreme Court has taken a narrow interpretation of the Article 21. It held that protection under Article 21 is available only against arbitrary executive action and not on arbitrary legislative action. So, governmentor যে তিনটা organ আছিল মই যে পঢ়াইছিলোঁ executive, legislative, executive আৰু কোন আছিলে judiciary আছিলে so তাৰ ভিতৰত executive মানে কি legislative মানে কি judiciary মানে কি সেইবিলাক গোটেইখিনি মই আপোনালোকক ভালকৈ বুজাই দিছিলোঁ আপোনালোকে যদি মনত কৰিব পাৰিছে তেতিয়াহ'লে এই লাইনটো ধুনীয়াকৈ আপোনালোকে বুজি পাইছে চাগে নেক্সট লিখিছে ইট মিনছ ডেট ষ্টেট কেন ডিপ্ৰাইভ দি ৰাইট অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি অফ এ পাৰ্চন বেছড অন দি ল দিছ ইজ বিকজ এক্সপ্ৰেছন প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল ইন আৰ্টিকল 21 হুইচ ইজ ডিফাৰেণ্ট ফ্ৰম দি এক্সপ্ৰেছন অফ ডিউ প্ৰচেছ অফ ল এতিয়া এইটোত মই এটাই কথা বুজাম যে ডিউ প্ৰচেছ অফ ল মানে কি হয় আৰু প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল মানে কি হয় চাওক ডিউ প্ৰচেছ অফ ল মানে হ'ল য'ত মানে জুডিচিয়াৰী ইজ সুপ্ৰিম মানে জুডিচিয়াৰী ইয়াতে সুপ্ৰিম পাৱাৰ আছে জুডিচিয়াৰীৰ ডিউ প্ৰচেছ অফ লত আৰু প্ৰচিডিউৰ এষ্টাব্লিছড বাই লত কি হয় লেজিছলেটিভ যোনটো আছে বা লেজিছলেচাৰ যি আছে তেওঁলোকৰ তাত সুপ্ৰিমেচি আছে মানে ডিউ প্ৰচেছ অফ ল হ'ল জুডিচিয়াৰী সুপ্ৰিম আৰু প্ৰচিডিউৰ এষ্টাব্লিছড বাই লত আছে লেজিছলেটিভ সুপ্ৰিম ডিউ প্ৰচেছ অফ ল মানে কি যিকোনো এখন ল যদি পাৰ্লিয়ামেণ্টে পাছ কৰে সেই লখনৰ কি কণ্টেণ্ট আছে সেই লখনত কি কণ্টেণ্ট দিয়া আছে তাৰ ওপৰত জুডিচিয়েল ৰিভিউ কৰিব পাৰে আণ্ডাৰ ডিউ প্ৰচেছ অফ ল ডিউ প্ৰচেছ অফ লৰ আণ্ডাৰত তাতে জুডিচিয়েল ৰিভিউ দিব পাৰে যে সেই ল কণ্টেণ্টখিনি কনষ্টিটিউশ্যনেল হয় নে আনকনষ্টিটিউশ্যনেল হয় সেই গোটেইখিনি জুডিচিয়েল ৰিভিউ কৰিব পাৰে জুডিচিয়াৰীয়ে চ' সেইটো হ'ল ডিউ প্ৰচেছ অফ ল প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল মানে হ'ল যোনখিনি সেই লটো পাছ কৰিবৰ কাৰণে যিখিনি প্ৰচিডিউৰ আছে ধৰি লওক চিম্পল মেজৰিটি আপোনালোকে নিশ্চয় জানে চিম্পল মেজৰিটি মানে কি কোৰাম মানে কি স্পেচিয়েল মেজৰিটি মানে কি যেনেকুৱা 2/3 অফ দি মেম্বাৰ প্ৰেজেণ্ট এণ্ড ভোটিং যিকোনো এটা ল পাছ কৰিবৰ কাৰণে যিহেতু ভোটিং হয় তাতে স্পেচিয়েল মেজৰিটিত কি লাগে 2/3 অফ দি মেম্বাৰ প্ৰেজেণ্ট এণ্ড ভোটিং সেই প্ৰচিডিউৰবিলাক ভালকৈ ফ'ল' হৈছে নে নাই অনলি সেই প্ৰচিডিউৰটোৰ ওপৰতহে জুডিচিয়াৰীয়ে মাত মাতিব পাৰিব তাৰে কণ্টেণ্টৰ ওপৰত মাত পাৰিব নোৱাৰে তো বুজি পালে প্ৰচিডিউৰ এষ্টাব্লিছড বাই লত সেই কণ্টেণ্টখিনিৰ ওপৰত যোনটো ল বনাইছে ধৰি লওক আমাৰ যোনখন বিলখন বা এক্টখন পাছ কৰিছে তাৰে যিখিনি কণ্টেণ্ট আছে সেই কণ্টেণ্টখিনিৰ ওপৰত প্ৰচিডিউৰ এষ্টাব্লিছড বাই লত জুডিচিয়াৰীয়ে কোনো মাত মাতিব নোৱাৰে মাত্ৰ মাত মাতিব পাৰিব তাৰে প্ৰচিডিউৰখিনিৰ ওপৰত যিখিনি প্ৰচিডিউৰ আছে তাতে পাছ কৰা টাইমত সেই বিলখন যে ফাৰ্ষ্টতে হাউচ অফ পাৰ্লিয়ামেণ্টে পাছ কৰিলে তাৰপিছত ষ্টেট লেজিছলেচাৰ কনচেণ্ট ল'লে তাৰপিছত ধৰি লওক প্ৰেছিডেণ্টৰ চাইন ল'লে এচেণ্ট ল'লে চ' সেই গোটেইখিনি প্ৰচিডিউৰত যিখিনি কণ্ডিশ্যনছ আছে তাৰ ওপৰতহে জুডিচিয়াৰীয়ে মাতিব পাৰে চ' সেইখিনি এই দুটাৰ মেইন বেছিক ডিফাৰেঞ্চ হ'ল ডিউ প্ৰচেছ অফ ল আৰু প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল এটা মন কৰিব যে ইণ্ডিয়াত
যেতিয়া গোপালন কেছ আছিল তেতিয়া প্ৰচিডিউৰ এষ্টাব্লিছ বাই ল ফ'ল' কৰিছিলে কিন্তু এতিয়া ইয়াতে ধুনীয়াকৈ লিখি দিছে মই এটা পঢ়ি দিম যোনটো মেনেকা গান্ধী কেছ আছিল 1978ত Supreme Court overruled its judgment of Gopalan case by taking a wider interpretation of Article 21. It ruled that right to life and personal liberty of a person can be deprived by a law provided by procedure prescribed by the law is reasonable, fair and just. In other words, it introduced American expression due process of law. Gopalan যেতিয়া কেছ হৈছিলে তেতিয়া সুপ্ৰিম কোৰ্টে কৈছিলে যে ইণ্ডিয়াত কি হ'ব প্ৰচিডিউৰ এষ্টাব্লিছ বাই ল ফ'ল' কৰি থাকিব কিন্তু মেনেকা গান্ধী কেছৰ পিছত কি হ'ল ডিউ প্ৰচেছ অফ ল ফ'ল' কৰা ষ্টাৰ্ট কৰিলে ইণ্ডিয়াই চ' ডিউ প্ৰচেছ অফ লত কি হয় আমি মানে কমপ্লিট লিবাৰ্টি পাম ডিউ প্ৰচেছ অফ ল হ'লে আমি কমপ্লিট লিবাৰ্টি পাম প্ৰচিডিউৰ এষ্টাব্লিছ বাই ল হ'লে আমি কমপ্লিট লিবাৰ্টি পোৱা নাযায় চ' সেইটো এই আৰ্টিকলটোত মনত ৰাখিব চ' এই দুটা কেছ বহুত ইম্পৰ্টেণ্ট হয় যে কোনটো কেছৰ থ্ৰু দি প্ৰচিডিউৰ এষ্টাব্লিছ বাই ল আছিলে আৰু কোনটো কেছৰ থ্ৰু দি ডিউ প্ৰচেছ অফ ল আছিলে চ' এইখিনি ভালকৈ বুজি পালে চাগে ইমানখিনি যদি বুজি পাইছে সেইখিনি এনাফ তাতকৈ ওপৰত ইমান বুজিব নালাগে চাওক আৰু আৰ্টিকল 21 আপোনালোকক কি কি ৰাইট দিছে ইয়াতে গোটেইখিনি লিখা আছে এইটো মেনেকা কেছৰ আণ্ডাৰতে দিছে জাজমেণ্টৰ থ্ৰু দিয়ে যোনটো মেনেকা কেছ আছে তাৰ সুপ্ৰিম কোৰ্টে যিটো জাজমেণ্ট দিছিলে তাৰে জাজমেণ্টৰ থ্ৰুত ইয়াতে বহুতখিনি ৰাইট দিয়া গৈছিলে সেই ৰাইটবিলাক লিখি দিছে ৰাইট টু লাইফ এণ্ড হিউমেন ডিগনিটি right to live in human dignity, right to decent environment including pollution free water and air and protection against hazardous industries, right to livelihood, right to privacy, right to shelter, right to health, right to free education up to 14 years of age, right to free legal aid, right against solitary confinement, right to speedy trial এই গোটেইখিনি আপোনালোকে ভালকৈ পঢ়ি ল'ব এই ৰাইট কেইটা কিয় ইম্পৰ্টেণ্ট হয় কাৰণ কেতিয়াবা আপোনালোকক সুধিব পাৰে যে আৰ্টিকল 21ৰ আণ্ডাৰত ধৰি লওক এনেকৈ ৰাইট কেইটা দি দিব তাৰ ভিতৰত দুটামান ভুল দি দিব তিনিটামান ভুল দি দিব আৰু এটা ৰাইট দি দিব তো কোনটো ৰাইট আৰ্টিকল 21ৰ আণ্ডাৰত হয় তেনেকৈ আপোনালোকক সুধিব পাৰে তো এইখিনি আপোনালোকে ভালকৈ মাৰ্ক আপ কৰি ল'ব এইখিনি ইম্পৰ্টেণ্ট হয় তো আমি কি বুজিলোঁ আৰ্টিকল 21 বুজিলোঁ এতিয়া আমি কি পঢ়িম আৰ্টিকল 21A 21A কি আছে ৰাইট টু এডুকেশ্যন মানে কি ইয়াতে পঢ়ি দিছোঁ মই ধুনীয়াকৈ আৰ্টিকল 21A ডিক্লেয়াৰ্ছ ডেট ষ্টেটছ শ্বেল প্ৰভাইড ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন টু চিলড্ৰেন of the age of 6 to 14 years in such a manner as the state may determine. Article 21A motedi ki asile state shall provide free and compulsory education for children of age 6 to 14 years. 6 বছৰৰ পৰা 14 বছৰৰ বয়সৰ লৈকে যি সকল ল'ৰা ছোৱালী আছে তেওঁলোকৰ কাৰণে ষ্টেটে ফ্ৰী আৰু কম্পালচৰি এডুকেশ্যন দিব লাগিব সেইটোৱে এই আৰ্টিকল 21ত লিখা আছে চ' সেইটো মনত ৰাখিব This provision was added by 86 Amendment Act. এই Article 21A টো কেতিয়া এড কৰিছে 86 Constitution Amendment Act এড কৰিছে এইটো কেতিয়া পাছ কৰিছিল 2002ত এইটো মনত ৰাখিব 2002ত 86 Amendment Act Article 21 দিছে এইটো কিহৰ কাৰণে কৈছে এইম কি হয় এডুকেশ্যন ফৰ অল এইটোৱে এইম হয় চ' ডেট আমাৰ লিটাৰেচি বাঢ়ে আমাৰ এডুকেশ্যন বা স্কুল কলেজত যোৱা ল'ৰা ছোৱালীৰ সংখ্যাবোৰ বাঢ়িবৰ কাৰণে এই ষ্টেপটো লোৱা গৈছিলে Even before this amendment, এই এমেণ্ডমেণ্টৰ আগত কনষ্টিটিউশ্যনৰ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন আছিলে ধৰি লওক এইটো আৰ্টিকল 21 এইটো কি হয় ফাণ্ডামেণ্টেল ৰাইটছ হয় ন ফাণ্ডামেণ্টেল ৰাইটছ মানে আপোনালোকে নিশ্চয় জানে যে এইটো ষ্টেটে ইমপ্লিমেণ্ট কৰিবই লাগিব 6 to 14 ইয়াৰ্ছৰলৈকে ষ্টেটৰো এইটো দায়িত্ব যে তেওঁলোকে কম্পালচৰি এডুকেশ্যন দিব লাগিব আৰু মাক বাপেকৰো সেইটো ৰাইট আছে সেইটো দায়িত্ব যে তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক স্কুলত পঠাব লাগিব কিন্তু এইটো এমেণ্ডমেণ্টৰ আগতে কি আছিল তেতিয়াও আমাৰ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন আছিলে কোনটো আৰ্টিকলৰ আণ্ডাৰত আৰ্টিকল 45ৰ আণ্ডাৰত আছিলে কিন্তু আৰ্টিকল 45 কি হয় ডিৰেক্টিভ প্ৰিন্সিপাল হয় এইটো কোনো ল নহয় এইটো কোনো ৰাইট নাছিলে কিন্তু দেই আৰু যেতিয়া এই এমেণ্ডমেণ্টটো কৰিছিল তাৰ পিছতহে এডুকেশ্যনটো ৰাইট হৈ গ'ল তাৰ আগত কোনো ৰাইট নাছিল মানে ল'ৰা ছোৱালীসকলক পঠাবও পাৰে নপঠাবও পাৰে স্কুলত জাষ্ট এটা ডিৰেক্টিভ প্ৰিন্সিপাল আৰ্টিকল 45ৰ আণ্ডাৰত আছিলে কোনো ৰাইট নাছিলে সেইটো মনত ৰাখিব কিন্তু পিছত কি হ'ল এইটো ৰাইট হৈ গ'ল দিছ এমেণ্ডমেণ্ট চেঞ্জ দি ছাবজেক্ট মেটাৰ অফ আৰ্টিকল 45 in directive principle it now reads the state shall endeavor to provide early childhood care and education for all children until they complete the age of 6 years it also added a new fundamental duty under article 51A that reads it shall be the duty of every citizen of India to provide opportunity for education to his child or ward between the age of 6 and 14 years
সো এই কথাটো ফাণ্ডামেণ্টেল ডিউটিটো লিখা আছে ফাণ্ডামেণ্টেল ডিউটি মানে কি নিশ্চয় জানে যে সেইটো আপোনালোকৰ কিছুমান যেহেতু আপোনালোকক বহুতখিনি ৰাইটছ দিয়া গৈছে কনষ্টিটিউশ্যনৰ ফালৰ পৰা কিছুমান আপোনালোকৰ নিজৰ ডিউটিও আছে যেনেকুৱা মই ক'লোঁ যে ষ্টেটৰ ৰাইট হয় যে আপোনালোকক 6 to 14 ইয়াৰ্ছলৈকে ল'ৰা ছোৱালীক ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন দিব লাগে কিন্তু ফাণ্ডামেণ্টেল ডিউটিটো কাৰ হ'ব তেওঁলোকৰ মাক দেউতাকৰ তাত এটা ফাণ্ডামেণ্টেল ডিউটি আছে যে তেওঁলোকে নিজৰ চাইল্ড বা নিজৰ ল'ৰা ছোৱালীক 6 to 14 ইয়াৰ্ছলৈকে স্কুলত পঠাব লাগিব সেইটো হ'ল ফাণ্ডামেণ্টেল ডিউটি সেইটো আপোনালোকে ফ'ল' কৰিব লাগিব চ' এই আৰ্টিকল 21A টো নিশ্চয় বুজি পালে এইটো বহুত ইম্পৰ্টেণ্ট এক্ট কেতিয়াবা আপোনালোকক সুধিব পাৰে নেক্সট আমাৰ কি আছে প্ৰটেকশ্যন এগেইনষ্ট এৰেষ্ট এণ্ড ডিটেনশ্যন এই আৰ্টিকলটো এই আজি লাষ্ট পঢ়িম এইটোৰ পিছত নেক্সট থাকিব আমাৰ ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন থাকিব তো এই আৰ্টিকলটো আমি আজি লাষ্ট পঢ়ি লওঁ কি হয় এইটো প্ৰটেকশ্যন এগেইনষ্ট এৰেষ্ট এণ্ড ডিটেনশ্যন এইটোত দুটা কথাই মনত ৰাখিব পিউনিটিভ ডিটেনশ্যন আৰু প্ৰিভেণ্টিভ ডিটেনশ্যন এই দুটা মিনিং মনত ৰাখিলে এই আৰ্টিকলটো পঢ়া হৈ যাব বাকী ইমান পঢ়িব নালাগে মানে কি কৈছে যে ধৰি লওক আপোনালোকক কিবা এটা কেছত এৰেষ্ট কৰা গ'ল বা এৰেষ্ট কৰিবৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেতিয়াহ'লে আপোনালোকৰ সেই এৰেষ্টৰ এগেইনষ্টত আপোনালোকে সেই কেছটো কিহৰ আধাৰত আপোনালোকক এৰেষ্ট কৰিব বিচাৰিছে বা কিহৰ আধাৰত আপোনালোকক ডিটেইনড কৰিব বিচাৰিছে সেইবিলাক আপোনালোকে কমপ্লিট প্ৰটেকশ্যন পাব পাৰে আণ্ডাৰ আৰ্টিকল 22 তাৰ ভিতৰত দুটা ডিটেনশ্যন আছে পিউনিটিভ ডিটেনশ্যন আৰু প্ৰিভেণ্টিভ ডিটেনশ্যন পিউনিটিভ ডিটেনশ্যন মানে কি Punitive detention is to punish a person for an offense committed by him after trial and conviction in a court. It is normal. Punitive detention মানে কি আপুনি কিবা ক্ৰাইম কৰিছে বা আপুনি কিবা বেয়া কাম কৰিছে হেতুৰ কাৰণে আপোনালোকে কোৰ্টৰ কনভিকশ্যন বা ট্ৰায়েলৰ পিছত আপোনালোকে হেতু পানিশমেন্ট পাব হেতু হল পিউনিটিভ ডিটেনশ্যন দেই হেতু মনত ৰাখিব নেক্সট প্ৰিভেন্টিভ ডিটেনশ্যন মানে কি এইটো অকণ জানিবলগীয়া কথা যে person without trial and conviction by the court মানে এটো ডিটেনশ্যন মানে কি আপোনালোকৰ যেতিয়া ট্ৰায়াল নোহোৱাকে কনভিক্ট নোহোৱাকে আপোনালোকক ডিটেইন কৰিব পাৰে হেতু হল প্ৰিভেন্টিভ ডিটেনশ্যন ইয়াৰ পাৰপজটো কি হয় its purpose is not to punish a person for the past offense but to prevent him from committing an offense যিকোনো অফেন্স কৰাৰ আগত আপোনালোকক প্ৰিভেন্ট কৰি দিয়ে যে এইটো আপোনালোকে নকৰিব এইটো আপোনালোকে কৰিলে আপোনালোকৰ এৰেষ্ট হ'ব পাৰে সো হে গুটেইখিনি বস্তু মানে কি হয় প্ৰিভেন্টিভ ডিটেনশ্যন হয় মানে কি ধুনিয়াকৈ লিখি দিছে to prevent a person from committing an offense in the near future বা পিছলৈকে আপোনালোকে যেন একো ক্ৰাইম নকৰে হেতুৰ কাৰণে এই প্ৰিভেন্টিভ ডিটেনশ্যনটো আপোনালোকক প্ৰিভেন্ট কৰে মানে যিকোনো এটা ক্ৰাইম কৰাৰ আগত আপোনালোকক প্ৰিভেন্ট কৰে হেতুৱে হল প্ৰিভেন্টিভ ডিটেনশ্যন সো এইটো মনত ৰাখিওক এই দুটা মনত ৰাখিলে হল বাকি ইয়াতে কেইটামান পইণ্ট দিয়া আছে এইখিনি পঢ়িলে হল বাকি ইমান ইম্পৰ্টেন্ট নহয় ইয়াতে লিখিছে আৰ্টিকল 22 has two part the first part deal with case of ordinary law and second part deal with case of preventive detention law First part of Article 22 confers the following rights on the person who is arrested or detained under ordinary law. Punitive detention through দি যদি আপোনালোকক কোনোবাই এৰেষ্ট কৰিছে তেতিয়া হলে আপোনালোকৰ তাত কি ৰাইট আছে এইটো কৈছে right to be informed on the ground of arrest. আপোনালোকক কিয় এৰেষ্ট কৰিছে হেতু আপোনালোকক জনাব লাগিব হেতু আপোনালোকৰ তাত ৰাইট আছে right to consult and defender by legal practitioner মানে কি আপোনালোকৰ তাত এইটো ৰাইট আছে যে আপোনালোকে এডভোকেট চুজ কৰিব পাৰে বা এডভোকেটৰ লগত কনসাল্ট কৰিব পাৰে হেতু আপোনালোকৰ তাত ৰাইট আছে নেক্সট ৰাইট টু প্ৰডিউসড বিফৰ এ মেজিষ্ট্ৰেট উইদিন 24 আৱাৰ্ছ এক্সক্লুডিং জাৰ্নি টাইম চাওক আপোনালোকক যেতিয়া ধৰিলক কাৰোবাক এৰেষ্ট কৰাৰ পিছত পুলিচে 24 ঘণ্টাৰ ভিতৰত কিন্তু কোৰ্টত হেতু হাজিৰ কৰিব লাগিব হেতু কম্পালসৰি 24 ঘণ্টাৰ ভিতৰত যদি মেজিষ্ট্ৰেটৰ আগত হাজিৰ নকৰে তেতিয়া হলে হেতু against article 22 হ'ব হেতু মনত ৰাখিব জাৰ্নি টাইমটো যেটো জাৰ্নি অহা যোৱা কোৰ্টৰ পৰা জেললৈকে অহা যোৱা টাইমটো এক্সক্লুড কৰি 24 ঘণ্টাৰ ভিতৰত মেজিষ্ট্ৰেটৰ তাত হাজিৰ কৰাব লাগিব হেতু আপোনালোকৰ তাত ৰাইট আছে নেক্সট ৰাইট টু বি ৰিলিজড আফটাৰ 24 আৱাৰ্ছ আনলেছ দ্য মেজিষ্ট্ৰেট অথৰাইজ ফাৰ্দাৰ ডিটেনশ্যন 24 ঘণ্টাৰ পিছত যেহেতু মেজিষ্ট্ৰেটৰ তাত হাজিৰ কৰাব লাগিব তাৰ পিছত যদি মেজিষ্ট্ৰেটে যদি কোনো পানিশেবল ৰায় নিদিয়ে
কোনো যদি অৰ্ডাৰ নিদিয়ে যে ফাৰ্ডাৰ ডিটেনশ্যনৰ কাৰণে যে আকৌ জেলত যাব লাগে কিবা কৰিব লাগে তেনেকুৱা যদি কোনো অৰ্ডাৰ নিদিয়ে সেইটো আপোনালোকৰ এটা ৰাইট আছে যে 24 ঘণ্টাৰ পিছত আপোনালোকে বেইলত ওলাই আহিব পাৰিব বা 24 ঘণ্টাৰ পিছত আপোনালোকক কোনোৱে এৰেষ্ট কৰি ৰাখিব নোৱাৰে সেইটো আপোনালোকৰ তাত ৰাইট আছে সো এইখিনি আছিলে আৰ্টিকল 22ৰ বিষয়ে ইমানখিনি ইম্পৰ্টেণ্ট নহয় বাকিখিনি যিখিনি আছে এইখিনিত কিছুমান এক্ট দিয়া আছে এক্টবিলাক আপোনালোকে পঢ়ি ল'ব এইবিলাক এক্সাম্পলত ইউজ কৰিব পাৰিব এনসাৰ ৰাইটিঙত বাকি ৰাইট টু ফ্ৰীডম আজি ভালকে বুজিলো কালি আমি ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন পঢ়িম যিসকলে যদি ভালকে বুজি পোৱা নাই মোক সুধিব আৰু যেহেতু মোৰ ইনষ্টাগ্ৰাম আইডি ডেসক্ৰিপশ্যন বক্সত দিয়া আছে তো তাতে নিশ্চয় আপোনালোকে মোক ফলো কৰি তাতে মেছেজত সুধিব পাৰে কিবা যদি আপোনালোকৰ ডাউটছ থাকে নহলে মোৰ ইমেইলও দিয়া আছে মেইল কৰি দিব পাৰে সো আজিৰ কাৰণে ইমানে আছিলে যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব উইল বি মিটিং ইন দ্য নেক্সট সেশন ভেৰি সুন